আজি মোৰ বেটাৰ বহুত বেমাৰ হৈ আছিলে, অলপ তাৰ বিছনাৰ পৰা পৰি হাতটো অলপ মচকা খাইছে নে কি নাজানো, তাৰ পুৰা বিষ হৈছে বুলি কান্দি আছে। চ' আমি লাইফলাইন মেডিকেললৈ আনিছোঁ। কালি কোঁৱৰ ডাক্তৰৰ ওচৰত লৈ গৈছিলোঁ তাত দেখাবলৈ, তাত এক্সৰে লিখি দিছে, তো এক্সৰে কৰাব আহিছোঁ। ইয়াত এতিয়া আহি পালোঁ, ৰাস্তাত হেৰি বেমাৰী গাড়ীত আহিলোঁ, সেইটো কাৰণে আৰু শ্বুট কৰিব নোৱাৰিলোঁ। তাত মানুহো আছিলে, বেমাৰী আছিলে ন, তাহাঁতৰ আগতো কৰা কৰিবলৈ ভাল নালাগে না, সেইটো কাৰণে শ্বুট কৰা নাছিলোঁ। এতিয়া ইয়াত আহি পালোঁ, এতিয়া এক্সৰে কৰাম, চাম কি হয়। চিভিলত আহি পালোঁ, পেচেণ্ট আছে চিভিলত, সেইকাৰণে ৰখি আছোঁ ইয়াত। কিমান লেতেৰা গোন্ধাইছে, কিমান দেৰি ইয়াত ৰখিব লাগিব ন, বাপৰে। চব হৈ গ'ল, এক্সৰে চেক্সৰে চব হৈ গ'ল, খালি ৰিপৰ্টটো ল'ব আছে, 2 বজাত দিব, কাৰোবাক পঠাই দিম আনিবলৈ। তাৰপিছত কালি আকৌ আহিম, কালি আহিলে আকৌ কোঁৱৰ ডাক্তৰৰ ওচৰত যাম, তাৰপিছত হেৰি এক্সৰেটো চাব, তাৰপিছত কেতিয়াবা ক'ব আৰু। ভণ্টি আহিছিলে মোৰ লগত, তাৰ ফ্ৰেণ্ডে চিভিলত আছে, সেইকাৰণে চিভিলত গুচি গ'ল লগ কৰিবলৈ। মই আৰু মোৰ বেটা ইয়াত আহিছোঁ, যাব মন যোৱা নাই চিভিল ভিতৰত। কিমান দেৰি লাগিব বাপে, বেটা এই দিকে হাই কর দে, এদিকে ক্যামেরা দিকে। মোর নাম আমসোনা, মোর নাম আমসোনা, মই ভাল লগা, ভাল লগা হয়। মোর কোনটো হাত বিখাইছে, এইটো হাত বিখাইছে, কই দে এই হাত বিখাইছে। Thank you.
পালো এতিয়া 3:30 হৈ গ'ল এতিয়া আহি পাইছো আৰু বহুত ভাগৰ লাগিছে আজি আৰু প্লিজ মোৰ চেনেলক লাইক সাবস্ক্রাইব কমেন্ট কৰিব আৰু বেল আইকন যদি হিট কৰা নাই তেনে হিট কৰি দিব যাতে মোৰ অহা ভিডিঅ' কেইটা যেন আপোনালোকে গৈ থাকিব ওকে বাই